হেল্ল' নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ কে এছ কে এডুকেশ্যন চেনেলটোলৈ গ্ৰেড ফ'ৰৰ কাৰণে আমি স্পেচিয়েল ক্লাছ পঢ়ি আছোঁ গণিতৰ আৰু আজি হ'ব চাৰি নম্বৰ ক্লাছ যিটো প্লে'লিষ্টত এই ক্লাছবিলাক ৰখা হৈছে সেই প্লে'লিষ্টৰ লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া হৈছে ডেছক্ৰিপশ্যন বক্স চেক কৰিব আৰু প্লে'লিষ্টটো চেভ কৰি থৈ দিব যাতে অনাগত দিনবোৰত আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে একেলথাৰিয়ে পাব পাৰে ঠিক আছে ত' আমি আৰম্ভ কৰিম আজিৰ ক্লাছটো আমি এক নম্বৰ প্ৰশ্নটোলৈকে আগবাঢ়িছোঁ কি দিছে অলৰেডি পৰীক্ষাত অহা প্ৰশ্ন হয় অলৰেডি পৰীক্ষাত অহা প্ৰশ্ন যদি এ ইজ গ্ৰেটাৰ দেন বি আৰু এ শূন্যতকৈ ডাঙৰ হয় লগতে বিও কি হয় শূন্যতকৈ ডাঙৰ হয় এ আৰু বি দুয়োটা গ্ৰেটাৰ দেন জিৰ' হয় তেন্তে নিম্নলিখিত কোনটো উক্তি সত্য অ'কে ত' ইয়াতে কি হয় এ বিতকৈ ডাঙৰ হয় লগতে এ আৰু বি কি হয় জিৰ'তকৈ ডাঙৰ হয় গতিকে এনে ক্ষেত্ৰত আপুনি যিকোনো এটা নাম্বাৰ ধৰি ল'ব পাৰে যিকোনো নাম্বাৰ ধৰি ল'ব পাৰে যাতে এ বিতকৈ ডাঙৰ হয় এনেকৈ ধৰিব ঠিক আছে তো মই কি ধৰোঁ এ মই পাঁচ ধৰোঁ এ মই পাঁচ বুলি ধৰিছোঁ বি মই তিনি বুলি ধৰিছোঁ বুজাবৰ কাৰণে ফাইভ আৰু থ্ৰী লৈছোঁ বেলেগো ল'ব পাৰা একো মেটাৰ নকৰে পাঁচ তিনিতকৈ ডাঙৰ হয় হয়নে নাই পাঁচ তিনিতকৈ ডাঙৰ হয় অ'কে আমি অপশ্যনবিলাকত যদি চাওঁ অপশ্যনবিলাকত কি আছে আমাৰ নিগেটিভ আছে চোৱা কোনোবা নহয় কোনোবা নম্বৰৰ আগত নিগেটিভ আছে ঠিক আছে ত' অপশ্যন এটো যদি চাওঁ আমি অপশ্যন এটো যদি চাওঁ কি হৈ যাব মাইনাছ ফাইভ ইজ লেছ দেন মাইনাছ থ্ৰী এতিয়া এইটো উক্তিটো সত্য হয়নে নাই এই উক্তিটো সত্য হয় অপশ্যন এটো কাৰেক্ট এনচাৰ হৈ যাব বি টো কিয় নহয় চোৱা পজিটিভ নাম্বাৰৰ ক্ষেত্ৰতহে এ ইজ গ্ৰেটাৰ দেন বি অ'কে যদি সেই একেটা সংখ্যাৰ আগত মাইনাছ থাকে তেতিয়া কি হৈ যায় ওলটা হৈ যায় তেতিয়া কি হৈ যায় ওলটা হৈ যায় যেনেকৈ আমাৰ একজাম্পলটোত ফাইভ ইজ গ্ৰেটাৰ দেন থ্ৰী কিন্তু যেতিয়া নিগেটিভ আহিলে তেতিয়া মাইনাছ থ্ৰীটো ডাঙৰ হয় অ'কে মনত ৰাখিবা ত' ইয়াতে মই এটা বস্তু দি দিওঁ চাবা নিগেটিভ নাম্বাৰছবিলাক সদায় জিৰতকৈ সৰু হয় সদায় জিৰতকৈ সৰু থাকে নিগেটিভ নাম্বাৰছবিলাক মাইনাছ ওৱান টু মাইনাছ টুতকৈ ডাঙৰ মাইনাছ টু মাইনাছ থ্ৰীতকৈ ডাঙৰ অ'কে নিগেটিভৰ ক্ষেত্ৰত উল্টা হৈ যায় ত' অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ নেক্সট এইটো অলৰেডি পৰীক্ষাত অহা প্ৰশ্ন তলৰ কোনটো ভগ্নাংশ আটাইতকৈ ডাঙৰ হুইচ অফ দ্য ফলয়িং ফ্ৰেকশ্যনছ ইজ দ্য লাৰ্জেষ্ট কোনটো আটাইতকৈ ডাঙৰ ভগ্নাংশ হয় অ'কে ত' ইয়াতে চোৱা ইলেভেন বাই টুৱেলভ আছে টুৱেলভ বাই থাৰ্টিন আছে থাৰ্টিন বাই ফৰ্টিন আছে ফৰ্টিন বাই ফিফটিন আছে অঁ ত' ইয়াতে আমি এটা ট্ৰিক আমি এপ্লাই কৰোঁ সেইটো হৈছে লব আৰু হৰ ওপৰতো লব বুলি কয় তলতো হৰ বুলি কয় ইয়াৰ মাজত ডিফাৰেঞ্চটো চাম আমি ডিফাৰেঞ্চটো চাম যদি গোটেইকেইটাতে ডিফাৰেঞ্চ ওৱান আছে আৰু গোটেইকেইটা যদি প্ৰকৃত ভগ্নাংশ হয় প্ৰকৃত ভগ্নাংশ মানে কি হয় লভটো সৰু হ'ব তাতকৈ হৰতক কয় অৰ্থাৎ কথাটো কি হ'ল ওপৰত থকাটো ওপৰত থকাটো লব বুলি কয় ওপৰতো যদি সৰু হয় তলৰটো যদি ডাঙৰ হয় তেতিয়া যিমানকেইটা ভগ্নাংশ দিয়া আছে গোটেইবিলাক ভগ্নাংশৰ যদি ডিফাৰেঞ্চটো ওৱান হয় লব আৰু সৰৰ ডিফাৰেঞ্চ ওৱান মানে ওপৰ আৰু তল তল আৰু ওপৰ এই দুটাৰ মাজত ডিফাৰেঞ্চটো যদি এক হয় এক হয় এক হয় তেতিয়া দেখাত যিটো ডাঙৰ সেইটোৱে ডাঙৰ ভগ্নাংশ হৈ যাব যেনেকৈ চোৱা এঘাৰ বাৰ তেৰ চৈধ্য কোনটো ডাঙৰ হয় চৈধ্যটো ডাঙৰ হয় সেইকাৰণে ফৰ্টিন বাই ফিফটিনটো কাৰেক্ট হৈ যাব অতি সহজে আমি উলিয়াব পাৰোঁ কিন্তু এইটো এটা প্ৰপাৰ ৱে নহয় এইটো এটা ট্ৰিক হয় কিন্তু এই ট্ৰিকটো কেতিয়াবা কেতিয়াবা কামত নিদিয়ে আপোনালোকে নিশ্চয় গম পায় ট্ৰিকবিলাক সদায় কামত নিদিয়ে ক'ৰবাত কামত দিব ক'ৰবাত কামত নিদিয়ে ত' তাৰ কাৰণে আমাক এটা প্ৰপাৰ এটা ৱে লাগিব সেই প্ৰপাৰ ৱেটো হৈছে ক্ৰছ মাল্টিপ্লিকেশ্যন এনেকৈ ক্ৰছ মাল্টিপ্লাই কৰি দিবা এঘাৰ তেৰ গুণ কৰি দিবা বাৰ বাৰ গুণ কৰি দিবা যেনেকৈ বাৰ বাৰগুণ ওৱান ফৰ্টি ফ'ৰ ওপৰত লিখি ল'ম এঘাৰ তেৰ গুণ কিমান হৈ যাব ওৱান ফৰ্টি থ্ৰী হৈ যাব ওৱান ফৰ্টি থ্ৰী হৈ যাব ঠিক আছে এতিয়া ওৱান ফৰ্টি থ্ৰী ডাঙৰ নে ওৱান ফৰ্টি ফ'ৰ ডাঙৰ ওৱান ফৰ্টি ফ'ৰ ডাঙৰ তাৰমানে ইলেভেন বাই টুৱেলভটো সৰু কাৰণ ওৱান ফৰ্টি থ্ৰীটো সৰু হয় সেইকাৰণে ইলেভেন বাই টুৱেলভটো সৰু হৈ গ'ল এইটো বস্তু মই এনেকৈ কাটি দিম নেক্সট আহিব আমাৰ বাৰ বাৰ চৈধ্য ক্ৰছ মাল্টিপ্লিকেশ্যন তেৰ পুৰণ তেৰ ক্ৰছ মাল্টিপ্লিকেশ্যন তেৰ পুৰণ তেৰ ওৱান ছিক্সটি নাইন হয় আৰু বাৰ পুৰণ চৈধ্য হৈছে ওৱান ছিক্সটি এইট দা কোনটো ডাঙৰ হ'ল ওৱান ছিক্সটি নাইনটো ডাঙৰ হ'ল সেইকাৰণে থাৰ্টিন বাই ফ'ৰটিনটো ডাঙৰ হ'ল গতিকে টুৱেল্ভ বাই থাৰ্টিনটো মই কাটি দিলোঁ নেক্সট আহিব থাৰ্টিন ইণ্টু ফিফটিন আৰু ফ'ৰটিন ইনটো ফ'ৰটিন চৈধ্য পুৰণ চৈধ্য কি হৈ যাব ওৱান হাণ্ড্ৰেড এণ্ড নাইণ্টি ছিক্স ওৱান হাণ্ড্ৰেড এণ্ড নাইণ্টি ছিক্স আৰু তেৰ পূৰণ পোন্ধৰ হৈ যাব হাণ্ড্ৰেড এণ্ড নাইণ্টি ফাইভ ত' কোনটো ডাঙৰ হ'ল হাণ্ড্ৰেড এণ্ড নাইণ্টি ছিক্সটো ডাঙৰ হ'ল গতিকে ফ'ৰটিন বাই ফিফটিনটো ডাঙৰ হ'ল সেইকাৰণে ফ'ৰ্টিন বাই ফিফটিনটো হৈছে ডাঙৰ অ'কে ত' মই শ্বৰ্ট ট্ৰিকত কেনেকৈ কৰিব পাৰি আৰু এটা প্ৰপাৰ ৱেত কেনেকৈ কৰিব পাৰি দুয়োটা বস্তু মই দেখুৱাই দিলোঁ অ'কে গতিকে বস্তুবিলাক লিখি ল'বলৈ চেষ্টা কৰিব নট ডাউন কৰিবলৈ চেষ্টা কৰিব ঠিক আছে ত' নেক্সট আমি আগবাঢ়িম পৰৱৰ্তী প্ৰশ্নটোলৈ ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এনেকুৱা প্ৰশ্ন অকল গ্ৰেট ফ'ৰতে নহয় গ্ৰেট থ্ৰীটো আহি আছে গতিকে ইম্পৰ্টেণ্ট হয় এইবিলাক ভালদৰে চাব যদি এ ইচ টু বি ইজ ইকুৱেল টু টু ইচ টু থ্ৰী হয় তেন্তে ছিক্স এ প্লাছ টু বি ডিভাইডেড বাই ফ'ৰ এ মাইনাছ টু বি কি হ'ব আমি উলিয়াব লাগে এ ইজ টু বি দিয়া আছে এ ইজ টু বি ইয়াৰ মান কিমান দিয়া আছে টু ইজ টু থ্ৰী দিয়া আছে অ'কে ত' এৰ মান কিমান হ'ব এনেকে চিধাকৈ চোৱা এৰ মান হৈছে দুই আৰু বিৰ মান হৈছে তিনি এৰ মান হৈছে দুই আৰু বিৰ মান হৈছে তিনি ত' এই এৰ মান দুই আৰু বিৰ মান তিনি আমি কত পোট কৰিম ইয়াতে পোট কৰিম কত ছিক্স এ প্লাছ টু বি ইয়াতে আমি পুট কৰি দিম যত আমি এ দেখা পাওঁ এ দেখা পোৱা মাত্ৰকে আমি দুই ভেলুটো বহাই দিম দুই মানটো আমি বহাই দিম অকে ত' এৰ জেগাত দুই বহাই দিলো আৰু বিৰ জেগাত তিনি বহাই দিলো এৰ জাগাত আমি দুই বহাই দিলো আৰু বিৰ জাগাত আমি তিনি বহাই দিলো অকে এতিয়া এইখিনি সমাধান কৰিলে হৈ গ'ল কি হৈ যাব চোৱা দুই ছয় গুণ বাৰ এইখিনি পূৰণ কৰিলে বাৰ পাম আৰু তিনি দুই গুণ ছয় এইখিনি ছয় পাম আৰু বাৰ ছয়ে ওঠৰ হৈ যাব প্লাছ আছে মাজত অ'কে বাৰ ছয়ে ওঠৰ আৰু তলত কি হৈ যাব চাৰি দুই গুণ আঠ আৰু তিনি দুই গুণ ছয় আঠৰ পৰা ছয় গ'লে দুই এতিয়া দুইৰে ওঠৰ কাটি দিয়া কিমান বাৰ যাব ন বাৰ যাব অৰ্থাৎ অপশ্যন ডিটো কাৰেক্ট এন্সাৰ হৈ যাব অপশ্যন ডি ইজ দ্য কাৰেক্ট এন্সাৰ আগবাঢ়িম আমি পৰৱৰ্তী প্ৰশ্নটো লৈ নিম্নলিখিত কোনটো ভগ্নাংশ আটাইতকৈ ডাঙৰ হয় কোনটো ভগ্নাংশ আটাইতকৈ ডাঙৰ হয় এইটো বস্তু আমি উলিয়াব লাগে অ'কে ত' আমি কি কৰিম আমি ক্ৰছ মাল্টিপ্লিকেশ্যন ক্ৰছ মাল্টিপ্লিকেশ্যন যিটো আমাৰ মেথড হয় সেই মেথডটো আমি এপ্লাই কৰি দিম অ'কে ক্ৰছ মাল্টিপ্লাই কৰি দিয়া এনেকৈ দুটা দুটাকৈ এনেকৈ ক্ৰছ মাল্টিপ্লাই কৰা আৰু সৰুটো কাটি যোৱা যিটো আমাক ডাঙৰটো বাচি উলিয়াব দিছে তো ছয় পাঁচ ত্ৰিছ পাঁচ ছয় গুণ ত্ৰিছ আৰু সাত পাঁচ গুণ পঁয়ত্ৰিছ কোনটো সৰু হ'ল থাৰ্টিটো সৰু হ'ল গতিকে ফাইভ বাই ছেভেনটো মই কাটি দিম কিয় এইটো সৰু হয় তাতকৈ ফাইভ বাই ছিক্সতকৈ সৰু হয় নেক্সট আমি কম্পেয়াৰ কৰিম ফাইভ বাই ছিক্স আৰু ছেভেন বাই এইট গতিকে ক্ৰছ মাল্টিপ্লাই কৰা পাঁচ সাত গুণ চল্লিছ ছয় সাত গুণ বিয়াল্লিছ অ'কে সৰু হ'ল ফাইভ বাই ছিক্স এইটো সৰু হৈ যাব নেক্সট থাকিলে ছেভেন বাই এইট আৰু থ্ৰী বাই ফাইভ গতিকে পাঁচ সাত পঁয়ত্ৰিছ আৰু আঠ তিনি গুণ চৌব্বিছ অ'কে ত' কোনটো ডাঙৰ হ'ল ছেভেন বাই এইটটো ডাঙৰ হৈ যাব কাৰণ থাৰ্টি ফাইভটো ডাঙৰ হৈ আছে থাৰ্টি ফাইভটো ছেভেন বাই এইটৰ ওপৰত আছে গতিকে ছেভেন বাই এইটটো ডাঙৰ হৈ যাব অ'কে ছেভেন বাই এইট অপশ্যন চিটো কাৰেক্ট এন্সাৰ হৈ যাব অ'কে ত' মই এটা যে শ্বৰ্ট ট্ৰিক দিলোঁ যদি আমাৰ ফ্ৰেকশ্যনবিলাক যদি প্ৰপাৰ ফ্ৰেকশ্যন হয় ভগ্নাংশবিলাক যদি প্ৰকৃত ভগ্নাংশ হয় আৰু লগ আৰু হৰৰ মাজত যদি পাৰ্থক্যটো এক থাকে তেতিয়া আমি কি বুলি শিকিছিলোঁ শ্বৰ্ট ট্ৰিকত যে যিটো ডাঙৰ হয় ডাঙৰ যিটো দেখাত ডাঙৰ হয় সেইটো ডাঙৰ ভগ্নাংশ হয় অ'কে ত' ইয়াতে সেই ট্ৰিকটো কামত নিদিব নেকি দিব দিব অ'কে চোৱা পাঁচ আৰু সাত ডিফাৰেঞ্চ টু পাঁচ আৰু ছয় ডিফাৰেঞ্চ ওৱান সাত আৰু আঠ ডিফাৰেঞ্চ এক তিনি আৰু পাঁচ ডিফাৰেঞ্চ দুই য'ত বেছি ডিফাৰেঞ্চ থাকিব সেইটো সৰু হৈ যাব য'ত বেছি ডিফাৰেঞ্চ থাকিব সেইটো সৰু হৈ যাব এটাত আছে ডিফাৰেঞ্চ দুই এটাত আছে ডিফাৰেঞ্চ ওৱান এটাত ওৱান এটাত দুই গতিকে এই দুই ডিফাৰেঞ্চ থকা মানে এইটো সৰু হৈ গ'ল এই দুটা সৰু যিমানেই বেছি ডিফাৰেঞ্চ হ'ব সিমানেই সৰু হৈ যাব এতিয়া এই দুটাৰ ভিতৰত ডিফাৰেঞ্চটো ওৱান ওৱান আছে ত' কোনটো এন্সাৰ হ'ব আমাৰ যিটো দেখাত ডাঙৰ যেনেকৈ ছেভেন টু ডাঙৰ ফাইভতকৈ ত' ছেভেন বাই এইটটো কাৰেক্ট এন্সাৰ হৈ যাব অ'কে এনেকৈ ট্ৰিকবিলাক ইউজ কৰিব পাৰি কিন্তু সদায় মনত ৰাখিব ট্ৰিকবিলাক সদায় কামত নিদিয়ে কিছুমান কুৱেশ্যনবিলাকতহে কামত দিয়ে ক্ৰছ মাল্টিপ্লিকেশ্যনটো ভালদৰে শিকিবা সেইটো সদায় কামত দিয়ে নেক্সট কুৱেশ্যন প্ৰদত্ত সংখ্যাবোৰৰ গড় হ'ব ফাইণ্ড দ্য এভাৰেষ্ট অৱ দ্য গিভেন নাম্বাৰ আমি গড় উলিয়াব লাগে সংখ্যাবোৰৰ গড় কেনেকৈ উলিয়া প্ৰশ্নত যি যি সংখ্যা দিয়া আছে সেই সংখ্যাবিলাক যোগ কৰিবা যোগ কৰি কেনে কি কৰিবা হৰণ কৰিবা প্ৰথমতে যোগ কৰিবা যোগ ফলটো উলিয়াবা চাম উলিয়াবা তাৰপিছত কিহেৰে ডিভাইড কৰিবা কিমানটা সংখ্যা আছে সেইটোৰে ডিভাইড কৰিবা কিমানটা আছে কিমানটা আছে অৰ্থাৎ নাম্বাৰ অফ অবজাৰ্ভেশ্যন কিমানটা আছে সেইটোৰে হৰণ কৰি দিবা ত' এতিয়া যোগ কৰি দিয়া এঘাৰ সাতে ওঠৰ ওঠৰয়ে পাঁচে কিমান হৈ গ'ল টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী প্লাছ টেন থাৰ্টি থ্ৰী থাৰ্টি থ্ৰী প্লাছ ফৰ্টিন কিমান হৈ যাব ফৰ্টি চেভেন একৰ লগত ফৰ্টি এইট ফৰ্টি এইট দুই ফিফটি ফিফটিৰ লগত ছয় ফিফটি ছিক্স যোগ কৰি দিছোঁ দেই গোটেইকেইটা যোগ কৰি দিয়া গোটেইকেইটা যোগ কৰি দিয়া একফালৰ পৰা যোগ কৰি দিয়া এঘাৰ যোগ সাত যোগ পাঁচ যোগ দহ যোগ চৈধ্য যোগ এক যোগ দুই যোগ ছয় এনেকৈ গোটেইকেইটা যোগ কৰি দিয়া গোটেইকেইটা যোগ কৰি দিলে ফিফটি ছিক্স পাম অ'কে যোগফলটো ফিফটি ছিক্স পালোঁ এতিয়া কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা আছে আঠেৰে ডিভাইড কৰিম যিমানটা থাকে সেইটোৰে ডিভাইড কৰিম এইটো হৈছে গড়ৰ কনচেপ্ট এভাৰেজৰ কনচেপ্ট অ'কে এতিয়া আঠেৰে ফিফটি ছিক্সত কাটি দিয়া আঠ সাত গুণ ছাপন্ন অৰ্থাৎ এন্সাৰ উইল বি ছেভেন অপশ্যন এইটো কাৰেক্ট হৈ যাব এনেকুৱা প্ৰশ্ন গ্ৰেডফৰৰ কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় যোৱাবাৰো আহিছে গতিকে ভালদৰে চাব এইবিলাক নেক্সট এটা চতুৰ্ভুজৰ কোণসমূহ ওৱান ইজ টু থ্ৰী ইজ টু ফ'ৰ ইজ টু চেভেন অনুপাতত আছে সৰ্বোচ্চ আৰু সৰ্বনিম্ন কোণৰ পাৰ্থক্য হ'ল এটা চতুৰ্ভুজ বুলি ক'লে চতুৰ্ভুজৰ কোনসমূহ কোনবিলাকৰ যুগ ফল কিমান হয় থ্ৰী ছিক্সটি ডিগ্ৰী হয় চতুৰ্ভুজ অ'কে চাৰিটা বাহুৰে আগুৰা এটা বন্ধ চিত্ৰ হয় এটা ক্লজড ফিগাৰ হয় য'ত নেকি চাৰিটা চাইড আছে চাৰিটা এংগল আছে আৰু এই এংগল বিলাকৰ এই এংগল বিলাকৰ চাম হৈছে থ্ৰী ছিক্সটি ডিগ্ৰী কিমান হয় থ্ৰী ছিক্সটি ডিগ্ৰী অ'কে ত' এতিয়া চোৱা এই কোনসমূহ এই এংগল বিলাক ওৱান ইচ টু থ্ৰী ইচ টু ফ'ৰ ইচ টু ছেভেন এই অনুপাতত আছে গতিকে ইয়াক আমি কি লিখিম এক্স লগাই কেনে লিখিম ওৱান এক্স বা এক্স ওৱান এক্স মানে এটা এক্স প্লাছ প্লাছ কিয় কৰিম কাৰণ এই চাৰিটা এংগল আমি প্লাছ কৰিব লাগিব অ'কে এইটো এটা এংগল এইটো এটা এংগল এইটো এটা এংগল এইটো এটা এংগল আৰু এই এং এইটো হৈছে এংগলবিলাকৰ ৰেচিঅ' ঠিক আছে ত' নেক্সট তিনি আছে মই লিখিম থ্ৰী এক্স কাৰণ আমি একজেক্ট ভেলুটো গম নাপাওঁ ৰেচিঅ'ত আছে সেইকাৰণে এক্সবিলাক লগাই দিছোঁ ফ'ৰ এক্স প্লাছ ছেভেন এক্স অ'কে ত' গোটেইকেইটা যোগ কৰিলে কিমান পাম আমি থ্ৰী ছিক্সটি ডিগ্ৰী পাম থ্ৰী ছিক্সটি ডিগ্ৰী ফ'ৰ পৰা আহিলে এই চতুৰ্ভুজ শব্দটো যে আছে প্ৰশ্নত চতুৰ্ভুজ আছে কাৰণ চতুৰ্ভুজৰ গোটেই কোণবিলাকৰ যোগফলটো হৈছে থ্ৰী ছিক্সটি ডিগ্ৰী চাৰিটা কোণ আছে চাৰিটা কোণৰ যোগফল হৈছে থ্ৰী ছিক্সটি ডিগ্ৰী ত্ৰিভুজৰ ক্ষেত্ৰত ওৱান এইট্টি ডিগ্ৰী হয় অ'কে এতিয়া চোৱা কিমান হৈ যাব তিনি সাত দহ পোন্ধৰ ফিফটিন এক্স হৈ যাব গোটেইকেইটা যোগ কৰিলে ফিফটিন এক্স ইজ ইকুৱেল টু থ্ৰী ছিক্সটি ডিগ্ৰী গতিকে এক্সৰ ভেলু উলিয়াই লোৱা থ্ৰী ছিক্সটি ডিভাইডেড বাই ফিফটিন কৰি দিয়া পোন্ধৰ দুই গুণ ত্ৰিছ পোন্ধৰ দুই গুণ ত্ৰিছ পোন্ধৰ চাৰিগুণ ষাঠি পোন্ধৰ দুই ত্ৰিছ পোন্ধৰ চাৰিগুণ ষাঠি টুৱেণ্টি ফ'ৰ ওলাব এক্সৰ মান হৈছে টুৱেণ্টি ফ'ৰ অ'কে এতিয়া চোৱা আমাক কি লাগে সৰ্বোচ্চ আৰু সৰ্বনিম্ন পুনৰ পাৰ্থক্য লাগে অ'কে ইয়াতে চোৱা এক্স থ্ৰী এক্স ফ'ৰ এক্স ছেভেন এক্স কোনটো ডাঙৰ হয় কোনটো সৰু হয় ছেভেন এক্সটো হৈছে চবতছে ডাঙৰ আৰু এক্সটো হৈছে চবতছে সৰু এই দুটাত পাৰ্থক্য লাগে মানে আমি মাইনাছ কৰিব লাগিব ছেভেন এক্সৰ পৰা এক্স মাইনাছ কৰিব লাগিব মাইনাছ কিয় কৰিছোঁ কাৰণ আমাক ডাঙৰ আৰু সৰুৰ পাৰ্থক্যটো উলিয়াব দিছে ডাঙৰটো হৈছে ছেভেন এক্স সৰুটো হৈছে এক্স পাৰ্থক্য হৈ যাব ছিক্স এক্স অ'কে ছিক্স ইন্টু টুৱেণ্টি ফ'ৰ কাৰণ এক্সৰ ভেলু টুৱেণ্টি ফ'ৰ হয় ত' এই দুটা পূৰণ কৰি দিয়া এনচাৰ আমি পাই যাম ছয় চাৰি চৌবিছ দুই থাকিব চৰি বাৰ তেৰ চৈধ্য অৰ্থাৎ ওৱান ফৰ্টি ফ'ৰ ডিগ্ৰী ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন চিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ আগবাঢ়িম আমি পৰৱৰ্তী প্ৰশ্নটো লৈ লসাগু উলিয়াব দিছে লঘিষ্ঠ সাধাৰণ গুণিতক আমাক উলিয়াব দিছে কিহৰ কিহৰ টেন ছিক্সটিন আৰু টুৱেণ্টি ফ'ৰ টেনটিন আৰু টুৱেণ্টি ফ'ৰ এইকেইটাৰ আমি লহাগু উলিয়াব লাগে লসাগু টপিকটো বিৰাট ইম্পৰ্টেণ্ট হয় বিৰাট ইম্পটেণ্ট হয় আমি দুয়েৰে হৰণ কৰোঁ দুই পাঁচ গুণ দহ দুই আঠ গুণ ষোল্ল বাৰ দুই গুণ চৌব্বিছ আকৌ দুইৰে কাটো আমি চাৰিৰেও কাটিব পাৰোঁ ডাইৰেক্টলি ঠিক আছে চাৰিৰে কাটি দিছোঁ পাঁচটোতো নাযায়েই চাৰি দুই গুণ আঠ আৰু চাৰি তিনি বাৰ এতিয়া লখাগু কোনবিলাক হ'ব লখাগু কোনবিলাক হ'ব এইকেইটা হ'ব লখাগু পূৰণ কৰি দিয়া গোটেইকেইটা পূৰণ কৰি দিয়া এইকেইটা হ'ব লখাগু দুই চাৰি আঠ দুই চাৰিগুণ আঠ আঠ পাঁচ গুণ চল্লিছ আঠ পাঁচ গুণ চল্লিছ চল্লিছ দুই গুণ চল্লিছ দুই গুণ আশী আশী তিনি দুইশ চল্লিছ দুইশ চল্লিছ হ'ব ইয়াৰে শুদ্ধ উত্তৰ অপচন এটো কাৰেক্ট এনচাৰ হৈ যাব গোটেইকেইটা পূৰণ কৰি দিয়ে এইকেইটা দুই চাৰি গুণ আঠ আঠ পাঁচ গুণ চল্লিছ চল্লিছ দুই গুণ আশী আশী তিনি গুণ দুইশ চল্লিছ অপশ্যন এটো কাৰেক্ট হৈ যাব এনেকুৱা সহজ সহজ প্ৰশ্ন কিন্তু আহে আহিছে অলৰেডি নেক্সট যদি এক হাজাৰ টকা এ আৰু বিৰ মাজত থ্ৰী ইস্তুটো এই অনুপাতত ভগাব লাগে তেন্তে এ কিমান টকা লাভ কৰিব সেইটো আমাক সুধিছে এ কিমান টকা লাভ কৰিব এই বস্তুটো আমাক সুধিছে এ আৰু বিৰ মাজত ভগাইছে এ আৰু বিৰ মাজত ভগাইছে টকাখিনি এ পাইছে থ্ৰী এক্স টকা বি এ পাইছে টু এক্স টকা অনুপাতো দিছে ইয়াত থ্ৰী টু সেইকাৰণে আমি লিখিছিলো থ্ৰী এক্স আৰু টু এক্স অ'কে এতিয়া এই দুটা চোৱা থ্ৰী এক্স প্লাছ টু এক্স কৰিলে আমি কি পাম এ পোৱা টকা বি এ পোৱা টকা মানে অভাৰ অল টকাখিনি পাম অভাৰ অল টকাখিনি হৈছে এক হাজাৰ টকা থ্ৰী এক্স প্লাছ টু এক্স ফাইভ এক্স হৈ যাব ফাইভ এক্সৰ ভেলু হৈছে এক হাজাৰ ইয়াৰে পৰা এক্সৰ ভেলু আমি পাম এক হাজাৰক আমি পাঁচেৰে হৰণ কৰিব লাগে কিমান পাম দুইশ টকা পাম কিমান পাম আমি দুইশ টকা পাম এতিয়া চাবা এক্সৰ মানহে আমি দুইশ টকা পালোঁ আমি বিচাৰিব লাগে আমি উলিয়াব লাগে এ কিমান টকা পাইছে এ পাইছে থ্ৰী এক্স টকা থ্ৰী কিমান হ'ব তিনি পূৰণ ছয়শ টকা নেক্সট প্ৰশ্ন তলৰ কোনটো থ্ৰী ইচ টু ফাইভৰ সমতুল্য থ্ৰী ইচ টু ফাইভৰ সমতুল্য কোনটো হয় এতিয়া সমতুল্য ভগ্নাংশ বিলাক কেনেকৈ উলিওৱা হয় চোৱা আমাৰ তিনি থ্ৰী বাই ফাইভ অৰ্থাৎ থ্ৰী টু ফাইভ দিয়া আছে প্ৰশ্নত ইয়াৰে সমতুল্য ভগ্নাংশ আমি উলিয়াব লাগে অ'কে ত' সমতুল্য ভগনাংশবিলাক কেনেকৈ পাইছোৱা তলে ওপৰে একে সংখ্যা পূৰণ কৰিলে পায় যেনেকৈ এক এক যদি পূৰণ কৰোঁ থ্ৰী বাই ফাইভে পাম যদি মই দুই দুই পূৰণ কৰোঁ অ'কে একে সংখ্যা পূৰণ কৰাৰ পিছত লগ আৰু হৰ দুয়োটা একে সংখ্যাৰে পূৰণ কৰাৰ পিছত যি ভগ্নাংশ পাম সেইটোৱে সমতুল্য ভগ্নাংশ হৈ যাব অ'কে যেনেকৈ তিনি দুই গুণ ছয় আৰু দুই পাঁচ গুণ দহ অ'কে ত' ছিক্স ইজ টু টেন হ'ব কাৰেক্ট এন্সাৰ অপশ্যন চিটো কাৰেক্ট এন্সাৰ হ'ব অসংখ্য সমতুল্য ভগনাংশ আছে যেনেকৈ এইটো হ'ব পাৰে তিনি পুৰণ তিনি পাঁচ পুৰণ তিনি কিমান হ'ব নাইন বাই ফিফটিন হৈ যাব যেনেকৈ তিনি পোৰণ চাৰি পাঁচ পুৰণ চাৰি কিমান হৈ যাব টুৱেলভ বাই টুৱেণ্টি তিনি চাৰি বাৰ পাঁচ চাৰি বিছ অ'কে টুৱেল্ভ বাই টুৱেণ্টি এইবিলাক কি হয় এইবিলাক হৈছে সমতুল্য ভগ্নাংশ ছিক্স ইচ টু টেন নাইন ইছ টু ফিফটিন টুৱেলভ ইছ টু টুৱেণ্টি এইবিলাক হৈছে থ্ৰী ইছ টু ফাইভৰ সমতুল্য ভগ্নাংশ ইকুৱেভেলেণ্ট ফ্ৰেকশ্যন নেক্সট প্ৰদত্ত সংখ্যাবোৰৰ আটাইতকৈ সৰু সংখ্যাটো হ'ব আটাইতকৈ সৰু সংখ্যাটো উলিয়াব দিছে আমাক কি কি দিছে ওৱান ফাইভ মাইনাছ ফাইভ মাইনাছ থ্ৰী থ্ৰী মাইনাছ টু আৰু জিৰ' দিছে এতিয়া জিৰ'টো দেখা পোৱাৰ লগে লগে আমাৰ মাইণ্ডটোত আহি যায় যে জিৰ'টো চবচে সৰু হয় নহয় জিৰ'টো চবচে সৰু সংখ্যা নহয় অ'কে জিৰ'তকৈ মাইনাছত থাকাবিলাক সৰু সংখ্যা জিৰ'তকৈ সৰু সংখ্যা কোনবিলাক হয় মাইনাছত থাকাবিলাক সৰু সংখ্যা হয় অ'কে আৰু মাইনাছত যিমানেই ডাঙৰ থাকিব মাইনাছ ফালে সিমানেই সি আচলতে ডাঙৰ সং সৰু সংখ্যা হৈ যায় অ'কে যেনেকৈ চোৱা এইবিলাকতো ডাঙৰ সংখ্যা এইবিলাক ওৱান ফাইভ এইবিলাক কি হয় থ্ৰী এইবিলাক কি হয় জিৰ'তকৈ ডাঙৰ অ'কে ত' জিৰ'তকৈ সৰু কোন কোন আছে জিৰ'তকৈ সৰু আছে মাইনাছ ফাইভ আছে মাইনাছ থ্ৰী আছে মাইনাছ টু আছে অ'কে ত' এইকেইটাৰ ভিতৰত সৰু কোনটো হয় মাইনাছ ফাইভটো সৰু হয় মাইনাছ ফাইভটো সৰু হয় অপশ্যন চিটো কাৰেক্ট এনচাৰ হৈ যাব অ'কে ত' মনত কেনেকৈ ৰাখিবা বা কেনেকৈ বুজি ল'বা এইখিনি বস্তুটো চোৱা মাইনাছ নথকাকৈ যিটো ডাঙৰ মাইনাছ নোহোৱাকৈ মাইনাছ নোহোৱাকৈ যিটো ডাঙৰ ফাইভ থ্ৰী টু মাইনাছ নহ'লে পাঁচটো ডাঙৰ যদি মাইনাছ আহি যায় দেন ই আটাইতকৈ সৰু হৈ যাব এইটো কথা বুজি ল'বা অ'কে মাইনাছ ফাইভটো হৈছে আটাইতকৈ সৰু অপশ্যন চি টো কাৰেক্ট এনচাৰ হৈ যাব এইখিনিয়ে আছিলে আজিৰ চেচনটোত আশা কৰোঁ আপোনালোকে শিকি আছে বস্তুবিলাক শিকিব পাৰিছে বুজি পাইছে যদি বুজি পাইছে ভাল লাগিছে তেতিয়াহ'লে চেচনটো লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে নে ছাবস্ক্ৰাইব কৰি লৈ ল'ব